হাই ফ্ৰেণ্ডছ, পুনৰবাৰ অসমীয়া পাকঘৰ আৰু মই চেনেলটোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ সৈতে পিঁয়াজৰ পকৰীৰ ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ। আচলতে পিঁয়াজৰ পকৰী সকলোৱে বনাব জানেই, কিন্তু অকণমান বেলেগ পদ্ধতিৰে বনাইছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। বলক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। পকৰীৰ বাবে মই 2টা পিঁয়াজ ব্যৱহাৰ কৰিছোঁ আৰু ইফালে মই আলু 2টা বইল কৰি লৈ লৈছিলোঁ। এতিয়া মই পিঁয়াজটোৰ বাকলিটো গুচাই লৈ ল'ম। পিঁয়াজ 2টা মই বাকলি গুচাই লৈ ল'লোঁ আৰু পিঁয়াজ 2টা মই এনেদৰে মাজেৰে ফালি লৈ ল'ম। তো এনেকৈ ফালি লোৱাৰ পিছত মই মিহি মিহিকৈ নাকাটো। পিঁয়াজৰ এটা ভাগ মই এনেকৈ উলিয়াই লৈ ল'ম। এনেদৰে উলিয়াই লৈ ল'ম। তো পিঁয়াজ মই এনেদৰে মাজত ফালি ল'ম আৰু এনেকৈ পৰা এটুকুৰ আৰু ইটো ভাগৰ পৰা এটুকুৰ উলিয়াই লৈ ল'ম। তো মই পিঁয়াজখিনি এনেকৈ এটা এটাকৈ উলিয়াই ল'লোঁ আৰু এতিয়া মই বইল আলুখিনি পিটিকি লৈ ল'ম। তো ইয়াতে মই জলকীয়া 3টা, নিমখ আধা চামুচ, ধনিয়া আধা চামুচ আৰু জিৰা আধা চামুচ দি লৈ মই পিটিকি লৈ ল'ম। মই পিটিকা কৰি লৈ ল'লোঁ আৰু এতিয়া মই ইয়াতে এখন চামুচেৰে মই এচামুচ বেচন লৈছোঁ। নিমখ মই আলু পিটিকোতেও লৈছিলোঁ, সেইকাৰণে ইয়াতে মই অকণমান নিমখ দিছোঁ। হালধি আধা চামুচ, জিৰা আধা চামুচ, ধনিয়া আধা চামুচ দি লৈ মই এইখিনি অকণমান পানী দি মিক্স কৰি ল'ম। তো বেচনখিনি মই ভালদৰে মিক্স কৰি লৈ ল'লোঁ আৰু ইয়াতে মই মিক্স কৰি লোৱাৰ পিছত আধা চামুচ চব দি লৈছোঁ, কৰি লৈ ল'ম, মিলাই লৈ ল'লোঁ। আৰু এতিয়া মই পিঁয়াজৰ এনেকুৱা ভাগত আলু পিটিকা অকণমান সুমুৱাই দি ল'ম। আপোনালোকে আলুৰ সলনি কাঁচকল পিটিকিখিনি এনেদৰে বনালেও বনাব পাৰে। তো এনেদৰে আলুকেইটা সোমাই দি এনেদৰে দি ল'ম। আটাইকেইটাতে মই এতিয়া আলু পিটিকাখিনি সুমুৱাই লৈ ল'ম। তো এনেদৰে মই আটাইকেইটাতে আলু পিটিকা এনেকৈ সুমুৱাই লৈ ল'লোঁ আৰু এতিয়া মই কেৰাহী এটা উঠাই দিছোঁ আৰু ইয়াতে মই ৰিফাইন দি ল'ম। তো ৰিফাইনখিনি মই গৰম হ'বলৈ দি দিম। ৰিফাইনখিনি মোৰ গৰম হৈ গৈছে আৰু মই যিটো পিঁয়াজৰ পকৰা বনাবলৈকে লৈ লৈছিলোঁ সেইটো মই বেচনত এনেদৰে লেটিয়াই লৈ ল'ম আৰু বেচনখিনি ধুনীয়াকৈ লগাই লৈ ল'ম। আৰু
পিঁয়াজৰ পকৰিটো মই বেচনখিনিত দি ল'ম তো এটা এটাকৈ মই আটাইকেইটা পিঁয়াজ এনেদৰে দি লৈ ল'ম তো এটা এটাকৈ মই আটাইকেইটা পিঁয়াজ দি ল'লোঁ ইয়াতে আৰু 10 মিনিটমান সময়ৰ পিছত মই এনেদৰে লুটিয়াই লৈ লৈছোঁ আশা কৰোঁ আপোনালোকে অকণো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈ চাব আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত লাইক এটা কৰিব আৰু লগতে মোৰ ভিডিঅ'সমূহ আপোনালোকৰ ফ্ৰেণ্ড আৰু ফেমিলিৰ মাজত শ্বেয়াৰো কৰি দিব আৰু আপুনি যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব তাত গৈ অলপ ক্লিক কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰিলে আপোনালোকে সোনকালেই নটিফিকেশ্যনটো পায় আৰু যিসকলে নেকি আগতীয়াকৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক অশেষ ধন্যবাদ জনালোঁ পকৰিকেইটা হৈ গৈছে আৰু মই এতিয়া উঠাই লৈ ল'ম আৰু পিঁয়াজৰ পকৰিকেইটা মই ভাজোঁতে গেছৰ ফ্লেমটো একেবাৰে কমাই লৈছিলোঁ এতিয়া মই এইকেইটা উঠাই লৈ ল'ম আমাৰ পিঁয়াজৰ পকৰি আপোনালোকেও বনাই খাই চাব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে মই আপোনালোকক এটা ভাঙি দেখুৱাই দিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবচোন যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ অন্য এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই